ৰাজ্যবাসীৰ বাবে এটা ঐতিহাসিক ক্ষণ। অসমত প্ৰথমবাৰৰ বাবে বিদ্যুৎচালিত ৰেলৰ সেৱা। শুকুৰবাৰে দুপৰীয়া ডেৰ বজাত দিল্লীৰ পৰা কামাখ্যা ৰেল ষ্টেচনত উপস্থিত হ'ল বিদ্যুৎচালিত যাত্ৰীবাহী ব্ৰহ্মপুত্ৰ মেইল। ভাৰতীয় ৰেল বিভাগে পূৰ্বতে কাটিহাৰ আৰু মালদাৰ পৰা কোচবিহাৰলৈকে বিদ্যুৎচালিত ৰেল চলাচল কৰাইছিল। এই সেৱা কোচবিহাৰৰ পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ আন আন ঠাইসমূহলৈ সম্প্ৰসাৰণৰ বাবে বিগত বহুদিন ধৰি উত্তৰ পূব সীমান্ত ৰেলৱে প্ৰচেষ্টা অব্যাহত ৰাখিছিল। তাৰে পৰিপ্ৰেক্ষিতত উত্তৰ পূব সীমান্ত ৰেলৱে ৰেল বৈদ্যুতিকৰণৰ কেন্দ্ৰীয় সংস্থা আৰু ৰেল বিকাশ নিগম লিমিটেডৰ সহযোগত 1701 কিলোমিটাৰ জোৰা ট্ৰেক বৈদ্যুতিকৰণৰ আঁচনি লৈছিল। এই আঁচনিৰ অধীনত কোচবিহাৰৰ পৰা কামাখ্যালৈকে 760 কিলোমিটাৰ পৰ্যন্ত বৈদ্যুতিকৰণৰ কাম সম্পূৰ্ণ হৈছে। এতিয়াৰ পৰা কামাখ্যা ষ্টেচনলৈকে বিদ্যুৎচালিত ৰেলৰ চলাচল হোৱাৰ লগতে ইয়াতে ট্ৰেকচনৰ কাম সম্পন্ন হ'ব। গুৱাহাটী ষ্টেচনৰ লগতে আন আন ঠাইলৈও আৰম্ভ হ'ব বিদ্যুৎচালিত ৰেলৰ সেৱা। तो ये एक हिस्टोरिक मूव है एनएफआर के लिए, क्योंकि अब असम को इवन के कामाख्या को गुवाहाटी तक भी इलेक्ट्रिक लाइन आ गई है। और कुछ 10 दिन पहले इसकी सैंक्शन मिल गई थी हम लोगों को, और उसके बाद से बहुत जल्दी हमने पूरा पेपर वर्क कंप्लीट करके कल एक पार्सल ट्रेन और आज ब्रह्मपुत्र मेल जो है वो इलेक्ट्रिक लोगों से पहुँची है कामाख्या। अभी इलेक्ट्रिफिकेशन जो है वो कामाख्या तक का पेपर वर्क कम्प्लीट हुआ है, गुवाहाटी तक की भी सैंक्शन मिल गई है, लेकिन उसका पेपर वर्क कम्प्लीट होते थोड़ा टाइम लगेगा और इसके बाद आगे भी इलेक्ट्रिफिकेशन का काम चलेगा। তিনি বছৰৰ জৰাজীৰ্ণ অৱস্থাত পৰি আছে ধুবুৰী জিলাৰ